আমাৰ এই মাদৰ যিটো ধৰিত্ৰী আমাৰতো মাতৃ পিতৃৰ দৰে ন গতিকে আমি এই মাতৃ পিতৃৰ কাৰণে আমি কৰিবলৈ কি আছে কৰিবলৈ মানে আমি কৰিব লাগে প্ৰকৃতি আমি সংৰক্ষণ কৰিব লাগিব আৰু প্ৰদূষণমুক্ত কৰিব লাগিব এইখিনিয়ে কাম ন গতিকে মই মানে গুৱাহাটীৰ যিটো এতিয়া অৱস্থা হৈছে মানে যান জঁটৰ অৱস্থা লগে লগে আকৌ প্ৰদূষণৰ কাৰণে সেইটো কাৰণে মানে এই গুৱাহাটীত যিটো মানে অফিচৰ কাছাৰী যিখিনি গাড়ী বাছ যায় ন সেই মানে মানুহখিনিৰ কাৰণে অফিচৰ মানুহখিনি মেইনলি মানে যাতে পোন্ধৰ পাঁচ কিলোমিটাৰ ভিতৰত যিখিনি এমপ্লয় আহে তেওঁলোকে মানে বাইচাইকেল চাইকেল ইউজ কৰিবলৈ দিয়ক আৰু যিখিনি মানে সি দূৰৰ পৰা আহে অলপ বাছ ব্যৱস্থা কৰক মানে অফিচৰ বাছ যেনেকৈ স্কুল বাছত বহুতখিনি ল'ৰা ছোৱালী যায় তেনেকৈ যদি আহে এটাত অফিচত ত্ৰিছজন পঁচিছজন থাকে এটা অফিচৰ পৰা যদি ইমানখিনি গাড়ী কমি যায় কিমান গাড়ী কমি যাব আৰু সেইটো এটা ফাৰ্ষ্ট আৰু ছেকেণ্ডটো হৈছে আপোনাৰ প্ৰকৃতি মানে আপোনাৰ নদী নদীকেইখন আমাৰ মাটিৰ দিয়ে নদী কোনো মানে সৃষ্টি কৰা নদীৰ আমাৰ ঈশ্বৰে কৰিছে তেনেকে আৰু বশিষ্ঠ নদী যিখন মানে ভেটা পৰাৰ ফালে যে আপোনালোকে দেখিছে চাগে ইমান ধুনীয়া এটা পৰিৱেশ মানে চাইডত চাইডত আপোনাৰ গছ আছে গছৰ মাজত নদীখন আৰু গোটেই তাতে মানে ডাষ্টবিন পেলাই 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 পানী চানী এনেকুৱা লেতেৰা মানে মাছেও পানী খাই মৰি যায় আৰু সেই তাৰ গছ বিলাক ধুনীয়াকে চৰকাৰে কি কৰক সংৰক্ষণৰ ব্যৱস্থা কৰক এশ ডেৰশ দুশ বছৰীয়া গছ হয় নাম সলক দিয়ক মানুহ বিলাকে গছজোপাৰ তলত বহিব পৰা ব্যৱস্থা কৰক আৰু নদীখনত যেতিয়া নাও চলে ধুনীয়াকে আমি অলপ সময় প্ৰমোদ বিহাৰ যামানে মানুহে তেনেকে ক্ষন্তেকৰ কাৰণে যায় ফূৰ্তি কৰে অ পৰ্যটনৰ নিচিনা মানে এটা ব্যৱস্থা কৰক বিৰাট ধুনীয়া আপোনালোকে চাবগৈচোন সেই পৰিৱেশটো কিন্তু একদম ৰাস্তা লেতেৰা ভিতৰৰ ৰাস্তাই একেবাৰে বোকা আৰু যিটো থাৰ্ড সেইটো হয় আপোনাৰ দেৱালীত যিটো ফটকা বোম ফুটে সেই ফটকা বোম ফুটোৱা ছিষ্টেমটো মানে আপোনাৰ কোনো মানে আমৰ ধৰ্মত হেৰি কৰা নাই তাৰপিছত দেৱালীত আপোনালোকে চাকি বন্তি যায় যিখিনি কৰক কিন্তু এই ফটকা বোম যিটো ইমান ধামাকা বজাই বজাই কৰা চিষ্টেম কাৰণ পশু পক্ষীৰ লগতে এইটো চবৰে মানে হাৰ্ম হয় মানুহৰো হয় আৰু বায়ু প্ৰদূষণ হয় বেমাৰ আজাৰ মানুহৰ হয় কিমান হেৰি হৈ যায় সেইখিনি আৰু কবলৈ নালাগেই আৰু থাৰ্ড নাম্বাৰটো হ'ল পৰ্টটো হ'ল আপোনাৰ কি এইটো বলে বাম যিটো শাওন মাহত ভক্তসকলে একদম মানে ডিজে বজায় হেৰি কৰি অ সন্তুষ্ট কৰে কিন্তু সেইটো প্ৰপাৰ মানে তৰিকা নহয় এইটো এটা অশান্তিৰ হয় সমাজৰ অশান্তি হৈছে পৰিৱেশৰো অশান্তি বহুত হয় সেইকাৰণে এইটো বলে বামটো ওম উচ্চাৰণ কৰি যাওক ওম ওম উচ্চাৰণ কৰি যাওক আৰু এটা ধৰ্মীয় ভাৱত ধুনীয়াকে ডিচিপ্লিন হৈ যাওক আৰু যাতে ৰাস্তাই ৰাস্তাত মানুহে সেৱা কৰে পানী খাব দিয়ে কিবা খাব দিয়ে সেইবোৰ খাই খাই যাতে এনেকে পেলাই পেলাই থৈ নাযায় হয় কোনোবাই সেৱা কৰিছে তেওঁলোকে খাবলৈ দিছে খোৱা বস্তুটো লগত লৈ যাওক ডাষ্টবিনত পেলাওক পেলাই নাযায় পাচদিনা যাতে সেই চাফাই কৰ্মী আহি সেইখিনিয়ে মানে চুব লগা নহয় তেওঁলোকৰ এক্সট্ৰা পইচা নিদিয়ে চৰকাৰে আৰু কোনো সমাজৰ মানুহে নকৰে বা সেই বলেবানত যোৱা মানুহকেইজনীয়ে নকৰে আৰু চাফা চিকুণকৈ ৰখাটো আমাৰ দায়িত্ব আমাক আমাৰ এই আমাৰ যিটো মানে আমাৰ পলিটিচিয়ানসকলে মানে নেতাসকল বাহিৰত বহুত ফুৰিবলৈ যায় বাহিৰত ফুৰিবলৈ যায় বাহিৰত ধুনীয়া ধুনীয়া ঠাই দেশ বিদেশ ভ্ৰমণ কৰেগে তাতে দেখেগে অ চাফ চিকুণ দেখে চব দেখে কিন্তু কিয় অনুকৰণ নকৰে শান্তি কিয় অনুকৰণ নকৰে কিয় চাফাই কয় এইবিলাক বস্তু অনুকৰণ নকৰে